নমস্কার বন্ধুসকল, স্বাগতম জানাইছো মোৰ আজি নতুন এটা ভিডিঅ'ত। তো বলক, আজিৰ ভিডিঅ'টো এয়া নদীৰ মাজৰ পৰাই আৰম্ভ কৰোঁ। এয়া চাওক ইমান ধুনীয়া, আৰু পৰিৱেশটো দেখিব পাৰিছে ইমান ধুনীয়া মানে। আৰু এইফালে দাদা আছে, মানে আহিছে আৰু দাদাও। দাদাৰ লগতে আহিছোঁ ফুৰিবৰ কাৰণে, ভাল লাগে ন এনেকৈ আবেলি আহিবৰ কাৰণে। ঘৰতে এনেই আছিলোঁ মানে, তাৰপিছত দাদাই ফোন কৰি ক'লে যে বল আজি জেগা এটাত ফুৰিব যাওঁ বুলি। লাষ্টত গৈ উপায় নাপায় ইয়াতেই গুচি আহিলোঁ আৰু মানে। এইফালে দেখিব পাৰিছে নদীৰ সোঁত, আৰু জেগাটো চাওক না ইমানেই ধুনীয়া মানে। নদীৰ কাষলৈ অহা মানে মজাটোৱে বেলেগ আৰু, একদম পুৰা হাৱা দি আছে আৰু ইমানেই ঠাণ্ডা লাগি আছে মানে কি ক'ম আৰু। আৰু এইফালে ভালো লাগি আছে, মাইণ্ডটো মানে পুৰা ৰিলেক্স হৈ থাকে মানে এনেকুৱা জেগাত আহিলে। এইফালে দেখিব পাৰিছে এনেকৈ মাজত মানে অলপ কিবা ডিপ টাইপলৈকে আছে মানে জেগাটোত, তাতো যাবলৈ মন যায় মানে কেতিয়াবা। এতিয়া নৌকা পালে মানে ভাল আছিলে, নিশা দিন হ'লেও আপোনালোকক আহি পেলাই দেখাম জেগাটোত মানে বাৰিষা হ'লে পৰিৱেশটো কেনেকুৱা হয় মানে ইয়াৰ। আৰু এইফালে দেখিব পাৰিছে পিছফালে ঘৰ মানে মানুহকেইটা মানে কেনেকুৱা যেন থাকে ময়ো ভাবোঁ মানে। বাৰিষা দিনত ইমান বানপানী হয় তথাপি ইহঁতি কেনেকুৱাকৈ মানে ইয়াত বসবাস কৰে মানে মানুহকেইটা, সেইটো মই মানে আচৰিত লাগে আৰু। তথাপি ইহঁতৰ ভাল লাগে চাগে কিবা এটা থাকি মেলি মানে নদীৰ কিনাৰত। আৰু এইফালে দেখিব পাৰিছে মাছ মাৰি আছে মানে, খৰি ৰ'দত শুকাই থৈ দিছে। আৰু এইফালে দেখিব পাৰিছে মানে বানপানী হওঁতে গোটেই ঘৰটো মানে চাংঘৰ টাইপ আছিলে, সেইটো পোত খাই গ'ল মানে জেগাটো, এইফালে কৈ আছে মানে। এইফালে দেখিব পাৰিছে ইমান দুখ লগা এটা পৰিৱেশ মানে, সোমাই সুধিলোঁ মানে কেনেকুৱা থাকে কেনেকুৱা নাথাকে মানে, একদম মানে দেখিছে কেনেকুৱা পোত খাই গৈছে ঘৰকেইটা। চাংঘৰ টাইপে আছিলে আৰু এই মন্দিৰটো বি আছিলে চাং টাইপে আছিলে, গোটেই বাৰিষা দিনত মানে গোটেই বৰবাদ কৰি দিলে আৰু। পাৰিছে গোটেই খহি শেষ এই ছাইডকেইটা। আৰু এইটো কি গৰা খহনীয়া কিবা হয় ন এইটো, হা এই খুঁটাকেইটা যে ঢেৰ ঘৰ আছিলে গম পাই নাই। এইফালে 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 চাওক, এইটো এইটো এই জেগাকেইটাত আৰু এইফালে বহুত ঘৰ আছিলে মানে, চব উঠি গ'লগৈ আৰু এতিয়া বাৰিষাৰ কাৰণে। ইয়াত থাকিব নোৱাৰে, কেনেকুৱা যে থাকে ইহঁতিয়ে জানে আৰু দেই। মই হ'লে নোৱাৰিম কিন্তু দেই এনেকুৱা জেগাত, বহুত ভয় লাগে মোৰ ৰাতি। আবেলি হ'ল আৰু এইফালে ঘৰত যাওঁতে যাওঁতে আন্ধাৰ হৈ যাব, এইটো কাৰণে ইয়াৰ পৰা সোনকালে গৈ থাকোঁ আৰু ঘৰলৈ। নেক্সট মৰ্ণিং আহি পালোঁ যিহেতু আজি দেওবাৰ, আৰু কি কি চব্জি আনিছোঁ সেইটো গৈ দেখুৱাই আছোঁ এতিয়া ভিতৰত গৈ পিনে। কল লৈছে, পকা কল লৈছে, এইটো কি চেনি মানে সকামত দিবলৈ আৰু দহাত দিবৰ কাৰণে, আৰু এয়া কেঁচা বুট, মিঠা বগৰী লৈছিলে এইটো ঘৰত খাবৰ কাৰণে, আৰু এইটো কাচকল লৈছে, আৰু এইটো বেগেনা, তাৰপিছত ইয়াত আছে এইটো কিবা আছে এইটো চোৱাচোন, খুলি চোৱাচোন কি আছে বে, হা হা, তো ইয়াত আপেল আছে, ইয়াত তিতা কেৰেলা, বিলাহী, এইটো ধনিয়া, এই শুকান মাছ লৈছিলে মানে, মাছ পোৱা নাইতো বজাৰত আজি, সেইটো কাৰণে শুকান মাছ লৈছে, আৰু এইটো ধনিয়া দেখিব পাৰিছে, ইয়াত ফুলকবি, এয়া দেখিব পাৰিছে এইটো বন বগৰী বুলি কয় ন, বন বগৰী আৰু মিঠা বগৰীটো, টেষ্ট কৰি চাম বাৰু কেনেকুৱা আছে খাবৰ কাৰণে। আৰু ইয়াত বান্ধাকবি, বেগেনা, তাৰপিছত এইটো চিম, ইয়াতো চিম লৈছে আনিছোঁ, যেতিয়া এটা টেষ্ট কৰিয়ে চাওক কেনেকুৱা আছে খাবৰ কাৰণে। বহুত মিঠা আছে। 15 মিনিটছ লেটাৰ কবি ভাজি এইটো লৈ লওঁ, লৈ লৈছোঁ থালিত, আৰম্ভ কৰোঁ আৰু যিহেতু এয়া খোৱাটো মেইন। আৰু এইফালে দালিৰ লগতে খাই আছোঁ আৰু, দালি আৰু এয়া কবি ভাজিৰ লগত। খাই লওক, খাই লৈ লগ পাই আছোঁ। খোৱা বোৱা কৰি ওলালোঁ ঘৰৰ পৰা আৰু এতিয়া গৈ আছোঁ ডান্সাৰ ভাইৰ ঘৰত, কেলেকি বহুত দিন যোৱা নাই, চ' এতিয়া গৈ আছোঁ আৰু, গৈ চাই লওঁ আছেনে নাই মানুহটো ঘৰত গৈ, চ' এতিয়া গৈ আছোঁ আৰু তাৰ ঘৰত, কিন্তু মানুহটোক লগে নাপালোঁগৈ, এতিয়া আকৌ গৈ আছোঁ ঘৰলৈ আৰু। এ ফিউ মোমেন্টছ লেটাৰ তাৰ ঘৰত কিন্তু তাৰ ভণ্টিয়ে ক'লে যে ডান্স শিকাব গৈছে বুলি, সেইটো কাৰণে ঘৰলৈ গুচি আহিলোঁ। আৰু এইফালে মায়ে চব্জি কাটি আছে মানে শুকান মাছৰ চব্জি বনাব, এইফালে দেখিব পাৰিছে শুকান মাছকেইটা মানে বইল কৰি আছে, কাটি থৈছে পিঁয়াজ আৰু নহৰু দিব মানে, ইয়াত পিঁয়াজ কাটি আছে এতিয়া,
আৰু ইফালে গুটেই মিক্স সবজি কেটা মানে এটো দেখিও পাৰিছে সব আছে মানে সিম আছে তাৰ পিছত ৰঙালাও আছে বেগেনা আছে আলু আছে সব মানে ইয়াত মিক্স কৰি পিলে দিছেগে আৰু ইয়াত ইয়া নহৰু গুছাই থৈছে আৰু ইফালে তেল ঢাললে তেল ঢালাৰ পাছত ইয়া পিয়াজ আৰু নহৰুটো ফ্রাই কৰি আছে মানে হালধিও দি দিলে আৰু এতিয়া ইয়াত নিমখ দিলে শুকান মাছ কেটাও দি দিলে ইয়াত মানে একেলগে দি দিব আৰু তাৰপিছত হেতা দি লাৰিবগে যি মজা গোন্ধ ওলাইছে মানে ভালকে ভাজি ল'ব তাৰপিছত মানে ইয়াত সবজিকেইটা দি দিব এয়া সবজিকেইটা গোটেই ইয়াত ঢাল দিছে মানে মিক্স কৰা সবজিকেইটা কাহীটোৱে সৰু হৈ থাকিলে মানে এয়া চাওক ভালকে ভাজিব লাগিব আৰু এইটো তাৰপিছত মচলাটো দি দিব ইয়াত জিৰা আৰু কি মচলা দিবা ইয়াত জিৰা আৰু জলকীয়া মানে এয়া শুকান মাছৰ চব্জি হৈ ৰেডি এতিয়া এইটো টেষ্ট কৰি চাম মজাকে এইফালে টেষ্ট কৰি আছোঁ এতিয়া শুকান মাছটো মজা হৈছে মজা খাই লওঁ আৰু এইটো One hour later. দোকানৰ পৰা আৰু ঘৰত মা নাই এয়া তাকে গাখীৰ গৰম মই কৰি আছোঁ আৰু ইয়াত দেখিব পাৰিছে গাখীৰটো গৰম হৈ থাকিব তাৰপিছত আৰু এটা বস্তু মানে এয়া আনিছিলোঁ আজি সেয়া মৌচুমী টেঙা এতিয়া মজাকৈ বাহিৰত বহি পেলাই খাম আৰু দি লৈছোঁ আৰু কেইপিচমান এতিয়া খাম আৰু মজাকৈ ইয়াত বহি লৈছোঁ আৰু তাৰপিছত এতিয়া খাই আছোঁ আৰু মজাকৈ বহুত মিঠা এনে একচুৱেলি টেঙা হয় কিন্তু বহুত মিঠা আছে এয়া আছিলে আৰু কেইটামান আছে সেইটো খাই শেষ কৰি লওঁ চ' আজি ভিডিঅ'টো কেনেকুৱা লাগিলে আপোনালোকে কমেণ্টত জনাব ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু সোনকালে মোক 1K কৰিবলৈ চেষ্টা কৰিব আপোনালোকে ইমানখিনিয়ে ক'লোঁ আৰু চ' বাই বাই